আজি আমি বনাই আছো গরম গরম গাহরি মাংস তরকারি চানক্য অভিয়ান ব্লগৰ নতুন ডাফিটলে সকলোকে স্বাগতম জানাইছো আৰু বৰ্তমান মোৰ ভিডিঅটো শ্বুট কৰি থাকোঁতে মানে বুকখন অলপ ধিপধিপাই আছে আজি গোটেই দিনটোৱে এতিয়া ধিপধিপাই আছে কিয়নো 50,000 ছাবস্ক্ৰাইবাৰ হ'লে মাত্ৰ অকণমান লাগে ইয়াত 300 ছাবস্ক্ৰাইবাৰ দেখাই আছে যদি 300 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ যায় তেতিয়াহ'লে মোৰ 50K কমপ্লিট হৈ যাব এই ভিডিঅ' যদি আপোনালোকে 50,000 নহওঁতে চাই আছে তেতিয়াহ'লে যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি 50,000 হোৱাৰ পিছত এই ভিডিঅ'টো চাই আছে তথাপিও চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়া 100K যামগৈ আৰু তো আজি ভিডিওটো হ'ব গাহৰি মাংসৰ ওপৰত বহুত দিন গাহৰি মাংস খোৱা নাই আৰু বহুতে মোক কমেণ্টো কৰি আছে যে গাহৰি মাংসৰ ভিডিঅ' এটা দিয়া বুলি এই চেনেলত মই গাহৰি মাংসৰ বিভিন্ন ধৰণৰ দিছোঁ বইল দিছোঁ ফ্ৰাই দিছোঁ এনেকুৱা ধৰণৰ চাটনি দিছোঁ কিন্তু আজিলৈকে গাহৰি মাংস কাৰী বনোৱা মানে আছামিজ পৰকাৰী যোনটো আছে সেইটো বনোৱা ৰেচিপি দিয়া নাই চ' সেইকাৰণে আজি আছামিজ পৰকাৰী ৰেচিপিটো আপোনালোকে লৈ আহিছোঁ এই ৰেচিপিটো খাবলৈ খুবেই ভাল লাগে আমাৰ আইতাহঁতে বিশেষকৈ এনেকৈ বনায় খালী আইতা বনালে কি হয় অকণমান মছলাটো কমকৈ দিয়ে আদা নহৰু পাঁচফোৰণ জিৰা তেজপাত এইবিলাক দিয়ে বনায় খাবলৈ বহুত টেষ্টি হয় আৰু এটা কথা সেইখিনিতে আপোনালোকে যদি গুৱাহাটীৰ পৰা চাই আছে আৰু আপোনালোকে যদি গাহৰি মাংস খাই ভাল পায় তেতিয়াহ'লে এখন হোটেল আছে নাৰায়ণ স্পেচিয়েলিটি ওচৰত কাছাৰী বস্তিত হোটেলখনৰ কিন্তু নাম চাম নাই তাত খাবলৈ বহুত বেছি ধুনীয়া লাগে মানে যোনটো বিলাহীৰ লগত গাহৰি মাংস বনায় সেইটো মই ভাল পাওঁ লগতে তাত লাহেকৰ লগত সেইটো ভাল লাগে আপোনালোকে বিশেষকৈ বিলাহীৰ লগত যোনটো গাহৰি মাংস আছে সেইফালে যদি যায় তেতিয়া কেতিয়াবা খাই আহিব বহুত বেছি ধুনীয়া লাগে খায় ইয়াৰ উপৰি আপোনালোকে আপোনালোকৰ যি খবৰ খাতি আছে সেয়া কমেণ্টত জনাব বুলি আশা কৰিলোঁ তো ব্লগ তেতিয়া বিশেষ দেৰি নকৰিবলৈ আজি যোনটো ব্লগ আছে সেইটো আৰম্ভ কৰোঁ আৰু ডাইৰেক্ট আমি পাকঘৰত যাওঁ তো এয়া আমি পাকঘৰত আহি গ'লোঁ আৰু এইফালে আছে মাংসখিনি ইয়াত আধা কিলো গাহৰি মাংস আছে আৰু বৰ্তমান সময়ত মানে গাহৰি মাংস পাবলৈ নাইকিয়া হ'ল আজি গোটেই গোলাঘাট ঘূৰি পেলাই মাত্ৰ মই এঠাইত পাইছোঁ তাৰ গোটেই টাউনখনৰ ভিতৰত এঠাইত ইয়াত আধা কিলো আছে দেখিছানে আৰু সৰু সৰুকৈ ঘৰত আহি পেলাই কাটি লৈছোঁহি এইফালে এখন কেৰাহী পাইছোঁ ইয়াতে আলুখিনি ফ্ৰাই কৰিম এতিয়া তেলটো একেবাৰে দিম যোনখিনি আলু ফ্ৰাই কৰি থাকি যাব সেইখিনি পৰাই মাংসটো বনাম ইমানকৈ গাহৰি মাংস তেল দিব দৰকাৰ নাই কাৰণ আজি যোনটো মানে যোনটো মাংস আনিছোঁ সেইটো অলপ তেলটো বেছিকৈ আছে দেখিছানে বহুত দিন খোৱা নাই ঘৰত সেইকাৰণে বোলো আজি আৰু আমাৰ মাহঁতেতো নাখায় আমিয়ে খাওঁ তেলটো অকণমান গৰম হওক তাৰপিছতে ইয়াত আলুখিনি ফ্ৰাই কৰিম আলুখিনি আমি এতিয়া ফ্ৰাই কৰি ল'ম অলপ আৰু ইয়াৰ আলুখিনি হাফ ডান হৈ গ'ল এতিয়া এইখিনি নমাই ল'ম আৰু কাৰেণ্টটো গুচি গ'ল যেতিয়া কাৰেণ্টটো আহে আকৌ ফোনৰ শ্বুট কৰিব লাগিব এতিয়া গেছটো বন্ধ কৰিছোঁ তেনেকুৱাতে কাৰেণ্টটো আহি গৈছে আকৌ কেৰাহীখন অকণমান গৰম কৰিব লাগিব মেইন বস্তু হৈছে গাহৰি মাংসত সেইটো হৈছে পাঁচফোৰণ পাঁচফোৰণ কেইটামান আৰু কেইটামান চাহী জিৰা আৰু দিম তেজপাত তাৰপিছত লগালগ দিম এতিয়া বিলাহীখিনি অ' চৰি পিঁয়াজখিনি খেলি মেলি হৈ গৈছে পিঁয়াজখিনি এতিয়া পিঁয়াজখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু ইয়াত বিলাহীও দিব লাগিব এতিয়া অকণমান পিঁয়াজখিনি ভাজি ল'ম তো পিঁয়াজখিনি আধাটো ভাজ খাইছে এতিয়া আমি আদা নহৰু দি দিম আৰু আজি আমাৰ ইয়াত ইমান ৰ'দ দিছে মই টাউনলৈ গৈছিলোঁ গোলাঘাট তো আহি পেলাই মানে গাটো বেয়া লাগি গৈছে ৰ'দতে জ্বৰ জ্বৰ টাইপ লাগি গৈছে ইমানেই ৰ'দ হয় 36 হৈ আছে টেম্পেচাৰ কিন্তু কিছুমান জেগাত দেখিছোঁ বৰষুণ দি আছে এতিয়া তো পিঁয়াজখিনি আৰু আদা নহৰুখিনি ভাজ খালে এতিয়া আমি ইয়াতে বিলাহী দিম লং ইলাচি ডালচেনি এইবিলাক লাগিব এইবিলাক থৈ দিছোঁ মই পিছত দিব লাগিব এইবিলাক খুন্দি পেলাই দিম পিছত হালধি দিছোঁ আধা চামুচ দিছোঁ জিৰা বেছিকৈ নহয় অলপমান দিছোঁ একচুৱেলি আৰু এইখিনি ভাজি ল'ম তেলটো কমকৈ দিছোঁ মানে গাহৰি মাংস বা তেলটো ওলাব যে সেইকাৰণে তেলটো কমকৈ দিছোঁ একদম কম তেলতে সিজাম এতিয়া এইখিনি অকণমান সময় ভাজ খাব দিম তাৰপিছত মাংসখিনি দিব লাগিব তো এইখিনি ভালদৰে সিজি আছে মই মাজতে এবাৰ লৰাই দিলোঁ বুজিছেনে গ'লে এতিয়া গলি গ'ল মানে এতিয়া আমি ইয়াতে মাংসখিনি দি দিম যেতিয়া মাংসৰ পৰা তেল আৰম্ভ হয় এইটো লগাটো অলপ কমি যাব তেতিয়া
মাংস বা অকমান ভিজিলে তেল উলা আম্ভ হৈ যাব এতিয়া 2 মিনিট সময় ভিজিব দিম তাছ এটা নিমখ দিবলে নিমখ দিয়া তেলকে দিয়া নাই ভিডিওটো আগবহাৰ আগতে আপোনালোকলে এটা এপ্লিকেশনৰ বিষয়ে লৈ আহিছোঁ এপ্লিকেশনৰ নাম হৈছে বিনোমো এটো এটা অনলাইন ট্ৰেডিং এপ্লিকেশন হয় ইয়াৰ যদি আপোনালোকে ট্ৰেডিং কৰিব লাগে পইচা জিকিব পাৰিব এপ্লিকেশনটো ডাউনলোড লিংক ডেসক্রিপশনত দিয়া আছে কেনেকৈ কি কৰিব লাগে দেখাই আছোঁ আহক বিনোমো এপ্লিকেশনটো মোৰ ডাউনলোড কৰিলোঁ আছে এতিয়া মই অপেন কৰিলোঁ দেখিছেনে বিনোমো এপ্লিকেশনটো মই অপেন কৰিলোঁ প্ৰথমতে যোনটো এছেট বুলি যে আছে এছেটটো মই চিলেক্ট কৰিব লাগিব অলৰেডি মই এছেটটো চিলেক্ট কৰা আছে তাৰপিছত মোৰ ৰিয়েল একাউণ্ট আছে 50,000 আৰু ডেমো একাউণ্ট আছে 65 তো ডেমো একাউণ্টত আপোনালোকে শিকিবৰ কাৰণে পাব এইটো হৈছে ৰিয়েল মানিটো 50,000 আছে তাৰপিছত যোনটো ইনভেষ্টমেণ্ট বুলি যে আছে তাত মই 7,000 চিলেক্ট কৰিম ইয়াত যে দেখিছে এডাল আঁচ উঠানমা কৰি আছে এই আঁচ উঠানমা কৰাডালতে পইচা লগাব লাগে যদি আপোনালোকে ভাবিছে 5,000 ওপৰলৈ যাব তেতিয়াহ'লে আপত লগাব লাগিব যদি আপোনালোকে ভাবিছে 5,000 তললৈ যাব তেতিয়াহ'লে আপোনালোকে ডাউনত লগাব লাগিব মোৰ মতে 5,000 অলপ ওপৰলৈ যাব তো সেইকাৰণে মই এতিয়া আপটোত লগাম পইচা তো এতিয়া ৱেইট কৰিম আৰু দেখিছেনে আজাল ওপৰলৈ গুচি গ'ল মই কিমান জিকিলোঁ 12,800 টকা আৰু মোৰ ইয়াত 56,000 হৈ গ'ল দেখিছেনে তো এইখিনি যোনখিনি পইচা যে মই জিকিলোঁ সেইখিনি যদি উইড্ৰ কৰিব বিচাৰিছোঁ নাইবা যদি মই বিনোমো একাউণ্টত যদি পইচা ডিপজিট কৰিব বিচাৰিছোঁ তেতিয়াহ'লে এই যোনটো ডিপজিট বুলি যে অপশ্যন আছে ইয়াত ক্লিক কৰিব লাগিব তো ডিপজিটত ক্লিক কৰাৰ পিছত এনেকৈ ওলাব ইয়াত ইউ পি আই নেট বেংকিং পে'টিএম ফোনপে' মাষ্টাৰ কাৰ্ড ৰুপে' ভিজা চবখিনি অপশ্যন আছে ইয়াৰ জৰিয়তে আপোনালোকে যোনখিনি পইচা জিকিছে সেইখিনি উইড্ৰ কৰিব পাৰিব তাৰপিছত যদি আপোনালোকে এই যোনডাল আঁচ আছে এটা যদি চেঞ্জ কৰিব বিচাৰিছে এই চিম্বলটোত যাব ইয়াত আপোনালোকে বিভিন্ন প্ৰকাৰৰ আঁচ পাই যাব মাউণ্টেইনছ আছে লাইনছ কেণ্ডেলছ মই কেণ্ডেলছ কৰি দেখাই দিছোঁ আপোনালোকে দেখিছেনে এইটো কেণ্ডেল টাইপত হৈ গ'ল তাৰপিছত যদি আপোনালোকক যদি কিবা হেল্পলাইন ছাপৰ্ট লাগে এই 3 ডটত যাব তাৰপিছত আপোনালোকে যোনটো ছাপৰ্ট বুলি যে অপশ্যন আছে ইয়াত গৈ আপোনালোকে কণ্টেক্ট নাম্বাৰ চেট কৰা অপশ্যন থাকিব তেনেকৈ আপোনালোকে হেল্পলাইন ছাপৰ্ট পাব তো এইটো হৈছে বিনোমো এপ্লিকেশ্যন আপোনালোকে যদি মোৰ ডেছক্ৰিপশ্যন যোনটো লিংক দিয়া আছে তাৰ পৰা গৈ যদি ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে $1,000 ডেমো একাউণ্টত লাভ কৰিব আৰু সেইটো পইচা আপোনালোকে কেনেকৈ ট্ৰেডিং কৰিব লাগে সেইটো শিকিব পাৰিব আৰু আপোনালোকে ইয়াত ইনভেষ্ট কৰাৰ আগত প্ৰথমতে ইয়াৰ যোনখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ আছে সেইখিনি ভালদৰে পঢ়ি ল'ব তো ব'লক এতিয়া যোনটো ভিডিঅ' আছে সেইটো কণ্টিনিউ কৰোঁ সেইখিনি মাংসখিনি ভালদৰে সিজি আছে আৰু এতিয়া ইয়াতে দিম নিমখ হৈ যাব মই আজিলৈকে বহুত গাহৰি মাংস ট্ৰাই কৰিছোঁ আৰু চেনেলত মই আজিলৈকে মানে খৰিচা হওক বা বইল হওক তেনেকুৱা দিছোঁ ৰেচিপি কিন্তু এনেকুৱা গাহৰি মাংস মছলা কাঢ়ি বনোৱা দিয়া নাই বা গাহৰি মাংস কাঢ়ি বনোৱা দিয়া নাই তো সেইকাৰণে বোলো আজি এটা দিয়া যাওক আকৌ এটা সিজিবলৈ দিম তো 5 মিনিটমান সময় সিজাল দিছেনে তেল ওলোৱা আৰম্ভ হৈ গ'ল মাংসখিনি গলিছে লাহে লাহে এতিয়া আমি ইয়াতে আলুখিনি দি দিম আৰু অকণমান ইয়াত মিট মছলা দিব লাগিব এতিয়া ইয়াৰ মিট মছলা আধা চামুচ কিন্তু এটা বস্তু আজি নাই সেইটো হৈছে ধনিয়া মই গোটেই টাউনত ঘূৰিলোঁ ক'তোৱে ধনিয়া নাপালোঁ এটা আচৰিত বস্তু পাই গৈছোঁ পালেং শাক পাই গৈছোঁ কিন্তু ধনিয়া নাপালোঁ বিচাৰি ক'তো কিন্তু পালেং শাকৰ এইটো ছিজন নহয় তথাপি পালেং শাক পাই গৈছোঁ কিন্তু ধনিয়া নাই আৰু পালেং শাকটো আনি থৈছোঁ যে মই এটা মানে 50K স্পেচিয়েল ভিডিঅ' বনাম সেইকাৰণে দেখিছেনে ইমান ধুনীয়াকৈ হান খাই গৈছে এইখিনি তাৰ বাবে খাওঁ খাওঁ লাগিছে নেকি নিশ্চয় গাহৰি ভাল পোৱা যোন যোন আছে তেওঁলোকৰ চাগে খাওঁ খাওঁ লাগিছে এতিয়া আকৌ অলপ সিজিব দিম আৰু ইয়াত 10 মিনিটমান সময় হৈ গ'ল মাজতে মই এবাৰ লৰালোঁ দেখিছেনে ইমান ধুনীয়াকৈ সিজি আছে তেল ওলোৱা আৰম্ভ হৈছে চাওক এবাৰ ওচৰলৈ লৈ না দেখিছেনে ইয়াতে এতিয়া 2টা বস্তু দিব লাগিব মানে পাউডাৰ ধনিয়া দিছোঁ আধা চামুচ এইটো দিছোঁ গৰম মছলা এইখিনি মিক্স কৰি লওঁ এতিয়া 5 মিনিট সময় ৰাখিম তাৰপিছত ইয়াতে পানী দি দিম ইয়াত 5 মিনিট সময় হৈ গ'ল এতিয়া ইয়াতে পানী দিব লাগিব দেখিছোঁ কিমান ধুনীয়াকৈ সিজি আছে আৰু পানীটো দিওঁতে এটা কাম কৰিব লাগিব চেপা চাম্পাত দিব লাগিব যাতে ইয়াত থকা মছলাখিনিও হেৰাই যায় হৈ গ'ল এতিয়া আমি সেইখিনি সিজিবলৈ দিম দেখিছেনে এতিয়া উতলিবলৈ দিম তাৰপিছত আমাৰ ৰেচিপি খাব পৰা হৈ গ'ল যদি কেঁচা ধনিয়া থাকে কেঁচা ধনিয়া দি দিব এতিয়া যিহেতু কেঁচা ধনিয়া নাই সেইকাৰণে আৰু শুকান ধনিয়াই কাম চলাব লগা হৈছে ঠিক আছেনে
আৰু এই দিছেনে ভালদৰে সিজি আছে ৱাহ গোন্ধটো ধুনীয়া আহিছে আৰু সব আমি টেষ্ট কৰি চালো বাৰু ধুনীয়া একদম টেষ্টি হৈছে বুজিছেনে কিন্তু কাৰী হয় যিহেতু সেইকাৰণে অকণমান এইটো গ্ৰেভি টাইপত আছে আৰু ইয়াতে এটা বস্তু দিব লাগিব এতিয়া এইটো ইয়াতে ডালচেনি ইলাচি লং আছে ডাঙৰ ইলাচিটো আছে সৰু ইলাচিটো মিক্স হৈ আছে যেনিবা এইখিনি এনেকৈ পিচি লৈছোঁ গোটেইখিনি নিদিওঁ এটা যোনটো জাবিত্ৰীৰ যে সেইটো আছিলে ষ্টাৰনিছ আছিলে গোটেইখিনি মানে এটা গৰম মছলাতে অকণমান দি দিম ইয়াতে অকণমান দিছেনে অকণ লৈছোঁ আৰু হৈ গ'ল এতিয়া অকণমান গুড়ি অকণ দি দিওঁ এতিয়া বেছি ভাল লাগিব ইলাচি হৈ গ'ল বচ এতিয়া গেছটো অফ কৰিলে হ'ল আমাৰ ৰেচিপি খাব পৰা হৈ গ'ল চাওক অ'কে তো খানা আমাৰ ৰেডি হৈ গ'ল আৰু এয়া চাওক ধুনীয়া একদম লাল লাল গাহৰি মাংসৰ জোল একদম দেখিছেনে খালি কিমান ধুনীয়া গ্ৰেভি বনাইছোঁ আৰু গাহৰি যিসকলে ভাল পায় নিশ্চয় তেওঁলোকৰ দেখি খাওঁ খাওঁ লাগিছে এয়া চাওক এতিয়া আমি মাংসখিনি ইয়ালৈ লৈ লওঁ আমি খোৱা মানুহ দুজনে যোনে যিমান খায় সেইফালে এবাৰ দেখাই দিয়াহি আৰু গ্ৰেভিটো চাওক কিমান ধুনীয়া হৈছে দেখিছেনে লাল লাল পূৰা বেছিকৈ মছলাও দিয়া নাই বিলাহীটো আছে বাৰু চাওক পূৰা গৰম গৰম হৈ আছে সেইফালে নেমু চৰবত গৰমৰ বতৰ যিহেতু আৰম্ভ কৰি দিওঁ নহয় জানো দেৰি নকৰি পেলাই আৰম্ভ কৰি ঠাণ্ডা হৈ গ'লে বেয়া হ'ব সেইফালে লৈ নাই জানি প্ৰথমতে গ্ৰেভিটোকে খাওঁ সেই দিছেনে গ্ৰেভিটো চাওক গ্ৰেভি লৈ লওঁ তাৰপিছত এডোখৰ আলু মাংসটো পিছত খাম গৰম হৈ আছে খালি অকণমান আৰু মজা আছে আছে আল্টিমেট হৈছে মইতো প্ৰশংসা কৰিয়ে থাকোঁ আপোনালোকে খালি ৰেচিপিবোৰ ট্ৰাই কৰিব তেতিয়া ভাল লাগিব এই যোনবিলাক ৰেচিপি আছে এইবিলাক মই ফটো মাৰি পেলাই ধুনীয়াকৈ ইনষ্টাগ্ৰামত দিওঁ আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰিছে ফ'ল' কৰি দিব চানক্য ভিয়াম বুলি আছে আৰু আপোনালোকে যদি মই যোনবিলাক ৰেচিপি দেখাওঁ সেইবিলাক যদি আপোনালোকে বনাই ফেচবুক বা ইনষ্টাগ্ৰামত মোক এখন এখন ফটো পঠাই দিব সেইখিনি মই শ্বেয়াৰ কৰিব পাৰিম আৰু এতিয়া মাংসটো লৈ লওঁ ইয়াৰ চাওক ডাঙৰ চাই একদম তেল থকা চৰ্বি থকা এটা পিচ লৈ লওঁ এয়া পিচটো আৰু আলু এইটো অলপ হাড় হয় এডাল হাড়ৰ পিচ লৈ লওঁ ৰঙা মাংসটো লৈ লওঁ বহুতে গাহৰি মাংস যোনটো এই ৰঙা মাংসটো আছে এইটো খাই ভাল পায় ছিৰিয়াছলি বহুত টেষ্টি লাগিছে খাই আপোনালোকে চাগে গ্ৰেভিটো দেখিয়ে গম পাইছে দেখিছেনে গ্ৰেভিটো দেখি চাগে আপোনালোকে গম পাইছে বস্তুবিলাক দেখিলে গম পায় নহয় মানে টেষ্টি হয়নে নহয় নহয় জানো এতিয়া আলু অলপ ভাঙি লওঁ এয়া যাওক মাংস ফেনখন দি ল'বলৈ হেৰি হয় নয়েজ আহিব যে সেইকাৰণে দিয়া নাই ফেনখন আৰু মেইন বস্তুটো এইটোৱে আল্টিমেট চিয়াছলি আপোনালোকে যদি গাহৰি মাংস খায় এই যোনটো চাল যে আছে সেই চালটো নাখাব এইটো কাৰণ যিহেতু এই চালটো যে চালটোত নোম সোমাই থাকিব পাৰে যে সেইকাৰণে আপোনালোকে কেতিয়াও নাখাব এই ওপৰৰ মাংসটোকে খাব মই এইটো সদায় নহওঁ মানে সেইটো সঁচাকৈ খাবও নালাগে তাত নোম থাকে যে খাবও নালাগে চিৰিয়াছলি বহুত ধুনীয়া লাগিছে খায় আপোনালোকে ৰেচিপিটো ট্ৰাই কৰিব আমাৰ আইতাই বনালেও এনেকুৱা হয় ধুনীয়া লাগে খায় খালি আইতাই অকণমান মছলাটো কমকৈ দিয়ে মই মিট মছলাটো দিছোঁ যে অকণমানহে দিয়ে বেছিকৈ নিদিয়ে সানি লৈছোঁ জোলটো অলপ কমি গৈছে আলুটো সানি দিলোঁ যে অকণমান গ্ৰেভি লাগিব ইয়াতে গ্ৰেভিটো চাওক এবাৰ চাওক ৰ'বতেই হাঁ দেখাই দিছোঁ বুজিছেনে কিমান ধুনীয়া গ্ৰেভি হৈছে মই যে কৈছোঁ কছাৰী বস্তিত গাহৰি মাংস পোৱা হোটেলখন যে আছে সেইখনতো ইমানেই ধুনীয়া গাহৰি মাংস বনায় নহয় মই মানে কেতিয়াবা যদি খাবলৈ মন যায় নহয় তাতে যাওঁ আৰু বাহিৰত গ'লে হাঁহে চিঞৰি আছে
মজা আছে তাই হেভি বস্তু খাইছো যে নেমু চৰ্প লৈছো আৰু নেমু আছে ফালে এইটো অকণমান হাৰি হয় ৰ চিঙি গ'ল মই তো নাদেখি ভণ্টি হাঁহিছে তাইৰ লগত বাৰু মই এটা চেলেঞ্জ ভিডিঅ' দিম গাহৰি মাংস সেইটো অলপ বেলেগ টাইপত ট্ৰাই কৰিম বাৰু ঘৰৰ পিছ ল'লোঁ মানে খাই থাকিম লাগিছে নাথাকিলেও এপুৱাৰ পৰা আমাৰ আৰু দুটে একেবাৰতে নাখাওঁ সন্ধিয়াও মানে ৰাতিলৈও থৈ দিম আৰু ঘৰ চাবচোন মাংস চাংস বনালে লগালগ খাইবিলাককৈ যদি বিশেষকৈ পাচলৈ যদি থৈ দিয়া হয় ন পিছত খাই মানে ভাল লাগে পিছত যে ডালচেনি ইলাচেনি সেইবিলাক দিছোঁ যে একদম মজা কৰি দিছে আৰু অকণমান খাই লওঁ বাকীখিনি এইকেইটা ভাত ভণ্টিৰ লগত খাম কাৰণ মা পাপা নাই এতিয়া বৰ্তমান ক'ৰবাত গৈছে যেনিবা আমি দুটাই আছোঁ তাই সেইকাৰণে অকলেহে হৈ যাব যে তাই অকলে অকলে খাব লাগিব ভাতখিনি সেইকাৰণে এইকেইটা থৈ দিম তাইকেইটা তাইৰ লগত খাম এতিয়া তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আপোনালোকে যদি গাহৰি মাংস খাই ভাল পায় তেতিয়াহ'লে এই যোনটো ৰেচিপি আছে সেইটো ট্ৰাই কৰিব সঁচাকৈ বহুত টেষ্টি লাগে খাই পেলাই আৰু যদি আপোনালোকে থাকে তেতিয়াহ'লে নবাবৰ সময়ত অলপমান কেঁচা ধনিয়া দিব বেছিকৈ নহয় অকণমান কেঁচা ধনিয়া দি দিব তেতিয়া আৰু ভাল লাগিব এতিয়া কেঁচা ধনিয়া যিহেতু পাবলৈ নাই সেইকাৰণে শুকান ধুনীয়াকৈ দিছোঁ তো আজিলৈ ইমানে আছিলে যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু সদায় কোৱাতে নিজৰ ওপৰত বিশ্বাস ৰাখিব ভগৱান নামলৈ কাম কৰি যাব এদিন হয় সফল হৈ আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব এটা বস্তু মিছ হৈছে হয়নে বাৰু এতিয়া কমপ্লিট শেষত আৰু এটা কথা বিনম্ব এপটোৰ ডাউনলোড লিংক ডেছক্ৰিপশ্যন দিয়া আছে তাৰপৰা গৈ পেলাই আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু আপোনালোকে ট্ৰেডিং কৰি পেলাই পইচা জিকিব পাৰিব